জুনমণি ৰাভাৰ মৃত্যুৰ নতুন মোড়। পাঁচ মাহৰ পিছত উদ্ধাৰ হোৱা এটা মোবাইল ফোনক লৈ এতিয়া সৃষ্টি হৈছে ৰহস্য। জুনমণি ৰাভাৰ দুৰ্ঘটনাগ্ৰস্ত বাহনত উদ্ধাৰ হৈছে এটা মোবাইল ফোন। পাঁচ মাহৰ পিছত উদ্ধাৰ হোৱা এই মোবাইল ফোনটোক লৈ এতিয়া সৃষ্টি হৈছে ৰহস্য। কাৰ এই মোবাইল ফোনটো? যিহেতু দুৰ্ঘটনাৰ পিছত জুনমণি ৰাভাৰ এটা মোবাইল ফোন অন্তৰ্ধান হৈ আছিল, গতিকে সন্দেহ কৰা হৈছে এই ফোনটো কেনেবাকৈ জুনমণি ৰাভাৰ সেই হেৰুৱা ফোনটো নেকি। যিহেতু সমগ্ৰ ঘটনাৰ এটা নিৰপেক্ষ তদন্তৰ খাতিৰত অসম আৰক্ষীয়ে চিবিআইক সমগ্ৰ তদন্ত প্ৰক্ৰিয়া দিয়া হৈছে। চিবিআই খুব সূক্ষ্মভাৱে জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত যোৱা তিনিমাহ ধৰি কৰি আছে আৰু আজি পুনৰ দিল্লীৰ পৰা অহা এটা বিশেষ দলে সমগ্ৰ দুৰ্ঘটনাৰ পটভূমি তৈয়াৰ কৰি তদন্ত কৰিছে সেই দুৰ্ঘটনাৰ। আজি পাঁচ মাহে জখলাবন্ধা থানাত পৰি থকা সেই পৰিত্যক্ত বাহনখনৰ ভিতৰত ক'ৰ পৰা আহিল সেই মোবাইল ফোনটো? অৱশ্যে এতিয়ালৈকে আৰক্ষী বা চিবিআইৰ ফালৰ পৰা সেই কথা স্পষ্ট কৰা নাই যে এই ফোনটো জুনমণি ৰাভাৰ সেই হেৰুৱা ফোনটোৱেই নেকি। আজি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে সংবাদমেলযোগে এই কথা কৈছে যে সমগ্ৰ ঘটনা নিৰপেক্ষভাৱে তদন্ত কৰিবৰ বাবে যিহেতু চিবিআইক গতাই দিয়া হৈছে, গতিকে সমগ্ৰ তদন্ত প্ৰক্ৰিয়া খুব সুন্দৰভাৱে চিবিআই কৰিছে, সকলোখিনি আগবঢ়াই নিয়া হৈছে, খুব সূক্ষ্মভাৱে সকলোখিনি পৰ্যবেক্ষণ কৰা হৈছে। কেছ চিবিআই ইনভেষ্টিগেশ্যন কৰি আছে। এজ ডি জি পি আসাম, ইট ইজ ইম্প্ৰপাৰ অন মাই পাৰ্ট টু কমেণ্ট অন ইনভেষ্টিগেশ্যন বিং কেৰিড আউট বাই আনাদাৰ এজেন্সি। কিন্তু প্ৰশ্ন হৈছে সেই মোবাইল ফোনটোক লৈ। যিহেতু চিবিআই এই ঘটনাক লৈ তদন্ত কৰি আছিলে, এই পাঁচ মাহৰ ভিতৰত কিয় এই মোবাইল ফোনটো বিচাৰি পোৱা নাছিল? অৱশেষত পাঁচ মাহৰ পিছতহে কিয় উদ্ধাৰ হ'ল এই মোবাইল ফোনটো? এতিয়া প্ৰশ্ন হৈছে মোবাইল ফোনটো কাৰ? শেহতীয়াকৈ বিশেষ সূত্ৰযোগে লাভ কৰা তথ্য অনুসৰি এই মোবাইল ফোনটো হৈছে জুনমণি ৰাভাৰ সেই হেৰুৱা মোবাইল ফোনটো। যদি সেই ফোনটো জুনমণি ৰাভাৰ হয়, তেনেহ'লে সেই ফোনটোত কি আছে, সেই ফোনটোত কি তথ্য লুকাই আছে, সেই তথ্যই হয়তো জুনমণি ৰাভাৰ দুৰ্ঘটনাৰ বা মৃত্যুৰ আঁৰৰ ৰহস্য উদঘাটনত বহুখিনি তথ্য প্ৰদান কৰিব পাৰে। আৰু যদি সেই কথাই যদি সত্য হয়, তেনেহ'লে সেই পাঁচ মাহ ধৰি সেই ফোনটো কি কাৰণত বিচাৰি পোৱা নাছিল বা কোনো লোকে এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়া পুনৰ বিপথে পৰিচালিত কৰিবলৈ পাঁচ মাহৰ পিছত এই মোবাইল ফোনটো তাত সেই পৰিত্যক্ত বাহনখনত পেলাই থৈছিল নেকি, সেয়াও কিন্তু আজিৰ দিনত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। যদি এই মোবাইল ফোনটো জুনমণি ৰাভাৰ হয়, তেনেহ'লে হয়তো সেই মোবাইল ফোনটোত এনে বহু তথ্য লুকাই থাকিব য'ৰ পৰা এই সমগ্ৰ ঘটনাৰ এটা ভাল তদন্তৰ দিশে এই ঘটনাটো ভাল তদন্তৰ দিশে আগবাঢ়ি যাব পাৰিব। বিগত পাঁচ মাহে যিহেতু জুনমণি ৰাভাৰ মৃত্যুৰ ঘটনাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে। একাংশই সন্দেহ কৰিছিলে যে আৰক্ষীয়ে যিহেতু ঘটনাটো বিপথে পৰিচালিত কৰিবলৈ বিভিন্ন ধৰণে চেষ্টা কৰিছিলে, যিগৰাকী ট্ৰাক ড্ৰাইভাৰ আছিলে তেওঁকো বিপথে পৰিচালিত কৰা হৈছিলে, এনেধৰণৰ বহু কথা বিভিন্ন সময়ত পোহৰলৈ আহিছিল। কিন্তু তাৰপিছত যিহেতু চৰকাৰ বা আৰক্ষীৰ ফালৰ পৰা সমগ্ৰ ঘটনা যাতে ৰাইজৰ মাজত কোনো সন্দেহ নাথাকে মনত, তাৰ বাবে
চিবিআইক যেহেতু গতাই দিয়া হৈছে আৰু তাৰ পাছতে আজিলৈকে চিবিআইয়ে যেহেতু সমগ্ৰ ঘটনা তেওঁলোকে তদন্ত কৰি আছে আজি মোবাইল উদ্ধাৰ হোৱাৰ পাছত এটা নতুন মূৰ লাভ কৰিছে জুনমণি ৰাভাৰ মৃত্যুৰ এই যি তদন্ত চলি আছে সেই তদন্ত প্ৰক্ৰিয়াই গতিকে এতিয়া আশা কৰিব পাৰি যাতে এই মোবাইল ফোনটোৰ পৰাই হয়তো কিছু তথ্য উদ্ধাৰ হ'ব বা আগন্তুক যি তদন্ত প্ৰক্ৰিয়া থাকিব সেই তদন্ত প্ৰক্ৰিয়াত এই মোবাইল ফোনটোৱে বহুখিনি অৰিহণা যোগাব পাৰিব।